বৰাকত বাৰ্মিজৰ বৰবেহা পুনৰ জব্দ 8 কোটি টকাৰ বাৰ্মিজ সুপাৰি না মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ না আৰক্ষীৰ নাকা চেকিং কোনো ভলে কেৰেপ নকৰে সিন্ডিকেট চক্ৰয়ে বৰাকৰ মাজেৰে নিতৌ অব্যাহত বহিৰাজ্যলৈ বাৰ্মিজ সুপাৰিৰ সৰবৰাহ এবাৰ কৰিমগঞ্জ জিলাৰ বদৰপুৰখা গোপন সূত্ৰৰ তথ্যৰ ভিত্তিত বি এছ এফ আৰু আৰক্ষীয়ে চলোৱা যৌথ অভিযানত এন এল 01AD 8938 নম্বৰৰ 14-চকীয়া ট্ৰাকসহ জব্দ হ'ল 355 বস্তা বাৰ্মিজ চুপাৰি হাইলাকান্দিৰ কাটলিচৰাৰ পৰা কালাইন হৈ বহিৰাজ্যলৈ সৰবৰাহৰ পৰিকল্পনা কৰিছিল এই বাৰ্মিজ চুপাৰি ঘটনাৰ সময়তেই ট্ৰাক চালকজনে পলায়ন কৰে যদিও কালাইনৰ সুন্দৰা অঞ্চলৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সমৰুদ্দিনক ট্ৰাক আপোনাৰ এন এল 01AD 8938 এপ্ৰিহেণ্ড কৰিছে বদৰপুৰ এলেকাতে আৰু তাৰ ভিতৰত চাৰ্জ কৰাত আপোনাৰ 335টা বেগ পোৱা গৈছে ছাস্পেক্টেড বাৰ্মিজ চুপাৰি মুঠ ওজন 16,907 কেজি এজন মানুহ এৰেষ্ট কৰা হৈছে কালাইনৰ আলাউদ্দিন বুলি নামৰ তেওঁ ড্ৰাইভাৰ আছিলে ঘটনা সন্দৰ্ভত অধিক তথ্য উদঘাটনৰ বাবে ধৃত ট্ৰাক চালকজনক মাৰাথন জেৰা কৰে আৰক্ষীয়ে বৰাক উপত্যকাত ট্ৰাকে ট্ৰাকে বাৰ্মিজ চুপাৰি জব্দ কৰাৰ ঘটনা এয়াই প্ৰথম নহয় বিগত সময়তো আৰক্ষীয়ে জব্দ কৰিছে কোটি কোটি টকাৰ বাৰ্মিজ চুপাৰি কৰিমগঞ্জৰ পৰা কৰিছ নন্দী নিউজ 18 অসম নৰ্থ ইষ্ট।